তেতিয়াৰ পৰা আইএছআইএছৰ প্ৰতি আকৃষ্ট হৈছিল তৌসিফ আলী ফারুকী। কিয় ইসলামী সন্ত্ৰাসবাদৰ প্ৰতি দুৰ্বলতা আছিল আইআইটিৰ ছাত্ৰজনৰ? প্ৰথমবাৰৰ বাবে কেমেৰাৰ সন্মুখত বিস্ফোৰণ তৌসিফ ফারুকীৰ পিতৃ। মঙলবাৰে অসম আৰক্ষীৰ স্পেচিয়েল ট্ৰাস্ট ফৰ্চৰ জিম্মাত থকা তৌসিফ আলী ফারুকীৰ ম্যাদ মোকলি। বিগত 10 দিনে এছটিএফৰ জিম্মাত আছিল গুৱাহাটীৰ আইআইটিৰ অভিযুক্ত ছাত্ৰগৰাকী। আৰক্ষীৰ জিম্মাত থকা ছাত্ৰগৰাকীৰ পিতৃ আজমত আলী ফারুকী আৰু মাতৃয়ে সাক্ষাৎ কৰিবলৈ আহিছিল তৌসিফ আলী। আইএছআইএছৰে লিংক থকা অভিযুক্ত পুত্ৰক সাক্ষাৎ নাপালে পিতৃ মাতৃয়ে। সুদূৰ দিল্লীৰ পৰা পুত্ৰক লগ কৰিবলৈ অহা পিতৃৰ কেমেৰাৰ সন্মুখত বিস্ফোৰণ। মাতৃ পিতৃৰ পৰা আঁতৰত আছিল অভিযুক্ত তৌসিফ আলী ফারুকী। তৌসিফ আলী ফারুকীৰ মাতৃয়ে জানিছিল বহু গোপন কথা। हमको तो नहीं जानिए, हमारी वाइफ एक को जान जा रही है और जो है और जो लोग हैं मतलब घर पे जो लोग हैं उन लोग जान रहे हैं। দহটা দিনৰ পূৰ্বে হাজোৰ দমদমাৰ ৰাজপথত আটক হোৱা আই আই টিৰ বিটেকৰ ষষ্ঠ সান্মাসিকৰ চূড়ান্ত বৰ্ষৰ ছাত্ৰ আছিল এইটো তৌসিফ আলী ফারুকী। হাতত আই এছ আই এছৰ পতাকাত উৰ্দু ভাষা সানি কুখ্যাত ইছলামিক শক্তিক সমৰ্থনৰ অভিযোগ আছিল তৌসিফ আলীৰ বিৰুদ্ধে। অত্যন্ত মেধাৱী আছিল দিল্লীৰ তৌসিফ আলী। পূৰ্বেও দিল্লী আৰক্ষীৰ জালত পৰিছিল অভিযুক্ত তৌসিফ ফারুকী। নেই কুছ আয়া থা মামলা কুছ আয়া থা তো হম সমঝা দিয়া গয়া থা উসমে ভি কেসে পুলিশ ওয়ালে লোক জো হ্যাঁ আহা পে অ্যারেস্ট কর লিয়ে থে। বিগত 10 দিনে এসটিএফে উপর্জুপরি জেরা চলালে গ্রেপ্তার হওয়া ছাত্রগৰাকী। ধৃত তৌসিফ আলী ফারুকীৰ পৰা বহু বিস্ফোৰক তথ্য লাভ কৰিছে তদন্তকাৰী আৰক্ষীয়ে। সম্প্ৰতি এসটিএফৰ লকআপত থাকিয়ে ৰমজানৰ ৰোজা ৰাখি গৈছে ফারুকী। অত্যাধিক ধৰ্মীয় গোড়ামী থকা তৌসিফ আলী ফারুকীয়ে ইছলাম শক্তিক অধিক গুৰুত্ব দি আইএছআইএছৰ প্ৰতি আকৰ্ষিত হোৱা ধৃত ছাত্ৰজনৰ পৰা আৰু বহু গোপন তথ্য বিচাৰি এছটিএফে পুনৰ 5 দিনৰ বাবে ফারুকীক জিম্মাত বিচাৰি আদালতত আবেদন জনাইছে। মঙলবাৰে আদালতত হাজিৰ কৰোৱা হয় আই আই টিৰ অভিযুক্ত ছাত্ৰগৰাকীক। অহা দিনত পুনৰ আৰক্ষী তদন্তত পোহৰলৈ আহিব আই এছ আই এছৰে অসম লিংকৰ আৰু বহু ভয়ংকৰ বিস্ফোৰক খবৰ। গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। কেতিয়াৰ পৰা আই এছ আই এছৰ প্ৰতি আকৃষ্ট হৈছিল তৌসিফ আলী ফারুকী? কিয় ইছলামিক সন্ত্ৰাসবাদৰ প্ৰতি দুৰ্বলতা আছিল আই আই টিৰ ছাত্ৰজনৰ? প্ৰথমবাৰৰ বাবে কেমেৰাৰ সন্মুখত বিস্ফোৰণ তৌসিফ ফারুকীৰ পিতৃ। মঙলবাৰে অসম আৰক্ষীৰ স্পেচিয়েল ট্ৰাস্ট ফৰ্চৰ জিম্মাত থকা তৌসিফ আলী ফারুকীৰ ম্যাদ মোকলি। বিগত 10 দিনে এছটিএফৰ জিম্মাত আছিল গুৱাহাটীৰ আই আই টিৰ অভিযুক্ত ছাত্ৰগৰাকী। আৰক্ষীৰ জিম্মাত থকা ছাত্ৰগৰাকীৰ পিতৃ আজমত আলী ফারুকী আৰু মাতৃয়ে সাক্ষাৎ কৰিবলৈ আহিছিল তৌসিফ আলী। আই এছ আই এছৰে লিংক থকা অভিযুক্ত পুত্ৰক সাক্ষাৎ নাপালে পিতৃ মাতৃয়ে। সুদূৰ দিল্লীৰ পৰা পুত্ৰক লগ কৰিবলৈ অহা পিতৃৰ কেমেৰাৰ সন্মুখত বিস্ফোৰণ। মাতৃ পিতৃৰ পৰা আঁতৰত আছিল অভিযুক্ত তৌসিফ আলী ফারুকী। তৌসিফ আলী ফারুকীৰ মাতৃয়ে জানিছিল বহু গোপন কথা। মোকো তো নহীঁ জানে, হমাৰি ৱাইফ এক জান যা ৰহী হে আৰু যো হে আৰু যো লোগ হে মতলব ঘৰ পে যো লোগ হে উন লোগ জান ৰহে। 10টা দিনৰ পূৰ্বে হাজোৰ দমদমাৰ ৰাজপথত আটক হোৱা আই আই টিৰ বিটেকৰ ষষ্ঠ সান্মাসিকৰ চূড়ান্ত বৰ্ষৰ ছাত্ৰ আছিল এইটো তৌসিফ আলী ফারুকী। হাতত আই এছ আই এছৰ পতাকাত উৰ্দু ভাষা সানি কুখ্যাত ইছলামিক শক্তিক সমৰ্থনৰ অভিযোগ আছিল তৌসিফ আলীৰ বিৰুদ্ধে। অত্যন্ত মেধাৱী আছিল দিল্লীৰ তৌসিফ আলী। পূৰ্বেও দিল্লী আৰক্ষীৰ জালত পৰিছিল অভিযুক্ত তৌসিফ ফারুকী। নেই কুছ আয়া থা মামলা কুছ আয়া থা তো হম সমঝা দিয়া গয়া থা উসমে ভি কেসে পুলিশ ওয়ালে লোক জো হ্যাঁ আহা পে অ্যারেস্ট কর লিয়ে থে। বিগত 10 দিনে এসটিএফে উপর্যুপরি জেরা চলালে গ্রেপ্তার হওয়া ছাত্রগৰাকী। ধৃত তৌসিফ আলী ফারুকীৰ পৰা বহু বিস্ফোৰক তথ্য লাভ কৰিছে তদন্তকাৰী আৰক্ষীয়ে। সম্প্ৰতি এছটিএফৰ লকআপত থাকিয়ে ৰমজানৰ ৰোজা ৰাখি গৈছে ফারুকী। অত্যাধিক ধৰ্মীয় গোড়ামী থকা তৌসিফ আলী ফারুকীয়ে ইছলাম শক্তিক অধিক গুৰুত্ব দি আই এছ আই এছৰ প্ৰতি আকৰ্ষিত হোৱা ধৃত ছাত্ৰজনৰ পৰা আৰু বহু গোপন তথ্য বিচাৰি এছটিএফে পুনৰ 5 দিনৰ বাবে ফারুকীক জিম্মাত বিচাৰি আদালতত আবেদন জনাইছে। মঙলবাৰে আদালতত হাজিৰ কৰোৱা হয় আই আই টিৰ অভিযুক্ত ছাত্ৰগৰাকী। অহা দিনত পুনৰ আৰক্ষী তদন্তত পোহৰলৈ আহিব আই এছ আই এছৰে অসম লিংকৰ আৰু বহু ভয়ংকৰ বিস্ফোৰক খবৰ।
গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।